Hello everyone, welcome back to Legal Cluster. আজিৰ পৰা আমি নতুনকৈ এটা জাৰ্নি ষ্টাৰ্ট কৰিম এণ্ড দ্যাট ইজ ফ্ৰী ক্লাছেছ ইউটিউবত আপোনালোকক সম্পূৰ্ণ বিনামূলীয়াকৈ জুডিচিয়েল ছাৰ্ভিচৰ ক্লাছ দিয়া হ'ব আৰু এইখিনি ক্লাছ যে ফ্ৰী আপোনালোকে কেনেকৈ গম পাব যেতিয়া আপোনালোকৰ ভিডিঅ'টোৰ থাম্বনেইল বা কভাৰ ফটোখনত যেতিয়া দেখিব তাত ৰামধেনু বাই লিগেল ক্লাষ্টাৰ মেনশ্যন কৰি থোৱা আছে ডেট মিনছ ডেট ইজ এ কমপ্লিট ফ্ৰী ক্লাছ ফৰ ইউ আৰু ইয়াত আমি বুজোৱাৰ উপৰিও আমি ইয়াত আপোনালোকক নোটছ দিম গতিকে নোটছখিনি আপোনালোকে নিজে নিজে বনাই যাব পাৰিব মই নিজে যিখিনি বনাইছো নোট সেইখিনিয়ে মই আপোনালোকক দিম আৰু সেইখিনি বস্তু মই আপোনালোকক ধুনীয়াকৈ ইন কোৱেশ্যন এনসাৰ স্বৰূপত দিম গতিকে নোটছখিনি ভালদৰে বনাই যাব আজিৰ পৰা আমি ষ্টাৰ্ট কৰিবলৈ লৈছো সিপিসি আৰু সিপিসিৰ প্ৰথম টপিকটো মই লৈছো ডিক্ৰী অৰ্ডাৰ এণ্ড জাজমেণ্ট এতিয়া ডিক্ৰী অৰ্ডাৰ বা জাজমেণ্ট এই তিনিটা বস্তুৰ ওপৰত কি কি কুৱেশ্যন আহিব পাৰে সেইকেইটা আমি প্ৰথমতে লিখি লওঁ ঠিক আছে আপোনালোকে ধুনীয়াকৈ আৰামছে সিপিসি বহি এখন লওক আৰু কোনোবাই যদি নাই লোৱা তেতিয়াহ'লে এখন বহি নতুনকৈ কিনি আনক কাৰণ এতিয়াৰ পৰা যিমানখিনি ক্লাছেছ মই প্ৰভাইড কৰিম সেইখিনি বস্তু নতুনকৈ আপোনালোকে আকৌ নোটছ বনাব পাৰিব ভালদৰে আৰু লিখি যাব পাৰিব এই ক্লাছটো চাই পেলাই প্লাছ মই কমপ্লিটলি নিজৰ লেপটপত নিজে হাতেৰে লিখা নোট হয় গতিকে সেইখিনিয়ে মই আপোনালোকক কৈ যাম সেইকাৰণে ধুনীয়াকৈ নোটছ বনাই যাব পাৰিব কি কি কুৱেশ্যন আহে সেইখিনিও লিখি যাব পাৰিব কোনোবাই যদি বহি নাই কিনি পেলাই এইটো ভিডিঅ' পৰা ষ্টাৰ্ট কৰক আৰু ৰামধেনু বাই লিগেল ক্লাষ্টাৰ আপোনালোকে চাই থাকিব য'ত আমি বিনামূলীয়াকৈ এইবাৰ ক্লাছ দিয়া ষ্টাৰ্ট কৰিছোঁ সো ডিক্ৰী অৰ্ডাৰ আৰু জাজমেণ্টত আমাক কেইটামান কুৱেশ্যন সুধিব পাৰে নম্বৰ 1 হৈছে এক্সপ্লেইন লিখক এক্সপ্লেইন ডিক্ৰী অৰ্ডাৰ এণ্ড জাজমেণ্ট এণ্ড ডিষ্টিংগুইছ বিটুইন দেম এইটো আমাৰ ফাৰ্ষ্ট কুৱেশ্যন সুধিব পাৰে দ্বিতীয়তে আমাক সুধিব পাৰে যে ডিক্ৰীৰ এছেঞ্চিয়েল এলিমেণ্টছ কি কি সো হোৱাট আৰ দ্য এছেঞ্চিয়েল এলিমেণ্টছ অফ আ ডিক্ৰী থাৰ্ড কুৱেশ্যন লিখক হোৱাট আৰ দ্য কাইণ্ডছ অফ ডিক্ৰী ফ'ৰ্থ কুৱেশ্যন লিখক হোৱাট আৰ দ্য কনচিকুৱেঞ্চেছ of non-appearance of party. Fifth question likhok, what is an ex parte decree? Sixth number question likhok, discuss the remedies available to a defendant against whom. Discuss the remedies available to a defendant against whom an ex parte decree has been passed. Next question likhok, all questions regarding execution of a decree shall be determined by the court executing the decree and not by a separate suit. Explain. এই যেটো sentence মই কলো all questions regarding execution of a decree shall be determined by the court executing the decree and not by a separate suit etu apunalake inverted comma hor bhitor likhok aru pisot dashadal di likhok explain so prothom jetu topic ami aji uthaisu decree order and judgment ei topic tot ekhini questions ahibo pare gotike ekhini questions or karone etia moi dictation di jam apunalake likhiu jabo paribo notes banai jabo paribo it will not only help for judiciary কোনোবাই যদি ল পঢ়ি আছে তেখেত সকলৰ ইম্পৰ্টেন্স হয় এগিটা কোৱেশ্চন বাট জুডিচিয়াৰী পইণ্ট অফ ভিউৰ পৰা মই আনসাৰ্ছ তৈয়াৰ কৰিছো হেহে যি সকলে এলএলবি কৰি আছে তেখেত সকলে ইন ব্ৰড বেছিকৈ পঢ়িব লাগিব এনেদৰে লিখিলে নহব কাৰণ জুডিচিয়াৰী আৰু এলএলবিত লিখাৰ মাজত বহুত ডিফাৰেন্স থাকে সো ফাৰ্স্ট আমি জানিলম ডিক্ৰী এতিয়া যেতিয়া আপোনালোকে ডিক্ৰী লিখিব মন কৰিব জুডিচিয়াৰীত অকল ডিক্ৰীটো এক্সাম মানে হেৰি কৰি থলে নহব এক্সপ্লেইন কৰিলে নহব তাত এটা ইলাষ্ট্ৰেচন দিব লাগিব আৰু তাত কোনটো সেকশন হ'ব সেই সেকশনটো দিব লাগিব সো ফাৰ্স্ট আমি লিখিম ডিক্ৰী বুলি হেডিং দি পেলাই লিখক ইন আ সিভিল সুট several facts might be alleged and the court may be required to rule on several claims. Full stop. In simple term, comma, decree is the ruling of the court. Decree is the ruling of the court regarding the claims of the parties of the suit. The claims of the parties of the suit. Full stop. For example le joa gora eta kotha kon de প্ৰত্যেক বছৰৰ নোটস বেলেগ বেলেগ কৈ আমি বনাও হেতু লিগেল ক্লাষ্টাৰৰ নিয়ম হয় যি সকলে যোৱা বছৰ আমাৰ ক্লাছত আছিলে
বা যিসকলে যোৱা বছৰ আমাৰ ভিডিঅ'ছ চাইছিলে ফ্ৰী আমি তেতিয়া দিছিলোঁ ফ্ৰী ভিডিঅ'ছ মেইনছৰ বাবে সেই সকলে এতিয়া যেটো মই আপোনালোকক কোৱেশ্চনৰ আনসাৰ কৈ আছো যদি মিলাই চাই কিন্তু একেই নহয় কেতিয়াও একেই নহয় লাগিলে আপোনালোকে টিউশন লৈছে বা নলৈছে একেই নহয় কাৰণ আমি প্ৰত্যেক বছৰে নোটছ চেঞ্জ কৰো কাৰণ প্ৰত্যেক বছৰৰ কোৱেশ্চন পেপাৰৰ ডিমান্ড বেলেগ থাকে হেতু কাৰণে কোৱালিটিটো অলপ বেলেগ কৰি যাব লগা হয় বিকজ নহলে আনসাৰ সবৰে একেই হৈ যায় ৰাইট ওকে ফৰ এক্সাম্পল ইন আ suit between A and B A may claim that a particular property P belongs to A. Property to P বুলি ধৰা গৈছে যে হেতু A মানে হয় বুলি কৈছে ঠিক আছে after hearing all the arguments comma the court will rule in favor of either A or B. The final decision of the court regarding this claim, that is whether the party belongs to A or B, is a decree. ঠিক আছে এতিয়া প্যাৰাগ্ৰাফটো চেঞ্জ কৰি লিখক as per section 2 clause 2 of CPC a decree is the formal expression এখিনি নকলে হ'ব নেকি বাৰু কাৰণ সেকশন 2 টো আমি ডাইৰেক্টলি বহাম হলেও বাৰু এবাৰ পঢ়ি দিছো decree is the formal expression of an adjudication which so far as regards the court expressing it conclusively determines the rights of the parties with regard to all or any of the matters in controversy in the suit it can be final or preliminary একন বস্তু directly section 2 পৰা আপোনালোকে লিখি দিব ঠিক আছে এতিয়া এই যেটো ডেফিনেশন মই দিলো ইয়াত ধৰক যদিও এসেনশিয়াল এলিমেন্টস খিনি আমি ওপৰৰ কোৱেশ্চনটোত পাম ন পাইছো অলৰেডি যে এসেনশিয়াল এলিমেন্টস খুদিছিলে গতিকে ইয়াৰ লগতে মই এসেনশিয়াল এলিমেন্টস কৈ আছো ডিফাৰেন্স খিনি পিছত কম কোৱেশ্চনস খিনি ৰেডি কৰি ৰাখিছে ফাৰ্স্ট দেন মই কোৱা এই গুটে নোটটো আপোনালোকে লিখিব এন্ড দেন আপোনালোকে সেই যে কোৱেশ্চন খিনি লিখিছে হেখিনি নিজে ঘৰ এবাৰ প্ৰেক্টিস কৰিব Okay, so from the above definition, we can see the following essential elements of a decree. Number 1, there must be adjudication. Underline korok, duta dot diok, aru start korok. Karon ekhini point ami explain koribo lagibo. Okol eta line likhi thole nohobo. Adjudication means judicial determination of the matter in dispute. প্ৰথমে আমি এডজুডিকেশনৰ মিনিংটো দি দিলো তাৰপিছত আমি বস্তুটো লিখি দিম in other words the court must have applied its mind on the facts of the case to resolve the matter in dispute full stop. For example, dismissing a suit because of default in appearance of the plaintiff is not a decree. Full stop. But dismissing a suit on merit of the case would be a decree. খুব simple ভাষাত practice point of view পৰা আমি এই বস্তুটো লিখিছো গটিকে এটো ইজি হৈ যাব পঢ়িবলৈ সহজ বুজি পাওটো সহজ হ'ব আৰু এক্সামিনাৰে চাইও ভাল পাব যে প্ৰেক্টিস পইণ্ট অফ ভিউ পৰা বস্তুটো খুব সিম্পল কে আনিছে নট ইন বুকিশ ল্যাঙ্গুৱেজ বুকৰ ল্যাঙ্গুৱেজত নহয় ইয়া নাম্বাৰ 1 হৈ গল নাম্বাৰ 2 there must be a suit same underline কৰক দুটা ফুট দিয়ক মানে কলম দিয়ক colon diok decree can only be given in relation to a suit full stop yat ami eta kesor nam lobo lagibo dei although CPC does not define what suit means so yat moi koiso je there must be a suit
কিন্তু suit থাকিব লাগিব বুলি কওঁতে যে there must be a suit একদম সিম্পল কিবা এটা হেতু নহয় স্ট্যান্ডার্ডাইজ কৰিব লাগিব LLB ষ্টুডেণ্টে লিখিব যে এটা সুট থাকিব লাগিব নহলে অমুক তমুক কিন্তু যেতিয়া এজন জাজ হিচাপে আপুনি লিখিব জাজ বনিবৰ কাৰণে লিখিব তেতিয়া হেতু বস্তু আপোনালোকে এটো ভৰাব লাগিব যে হয় সুট লাগিব কিন্তু সুট বলা বস্তুটো আমাক ডেফিনিশন দিয়াই নাই CPC হেহে আমি এটা কেস লৈ আহিম বুজি পাইছে কেছটো এতিয়া so although CPC does not define what suit means comma in Hansraj versus Dehradun Mussoorie Tramsway de TRAMSWAYS Co Limited AIR 1933 comma the Privy Council defined the term suit as a civil proceeding instituted by the presentation of a plaint suit eta hoboi lagibo heibor likhatke apuni eta standardized language ot ani bostuto ekdam fact pura likhi dise that is called aspirants answers number 3 point right of the parties underline koro tar sub heading ot likhok the adjudication must be about any or all of the matters in controversy in the suit full stop the word right means substantive right and not merely procedural right nohoy substantive right or kotha he yat koy for example an order refusing leave to sue in forma pauperis that means ki bracket likhibo pare that means ki hoy that means an order rejecting the application of a poor plaintiff to waive court cost is not a decree because it does not determine the rights of the party in regards to the matters alleged in the suit full stop next point to likhibo ami yat ketaman point likhim akodi at least 5 ta point to likhime because 5 marks or question or answer hobo ebila so next point to likhok conclusive determination so ketiaba okol conclusive determination or uporat eta horu short note hoitu khudibo pare ba interview to khudibo pare conclusive determination ki bostu hehe etu apnalake nije short kori lobo mo akoman digholke bostu to likhai dim jate apnalokor jitu bostu etia পঢ়িছে prelims mains interview sobote kam ahibo lage পঢ়িব লাগিব conclusive determination likhok heading di pelai the determination of the right must be conclusive full stop this means that the court will not entertain any argument to change the decision that is as far as the court is concerned comma the matter in issue stands resolved full stop for example যদি ধৰক এটো বহলাই লিখি আছে এই এক্সাম্পলটো নিদিলেও হৈ যাব বাট ইন কেস বস্তুটো এক্সট্ৰা কৈ খুধিছে তেতিয়া কিন্তু এক্সাম্পল দিবই লাগিব for example an order striking out defense of a tenant under a relevant rent act or an order refusing an adjournment is not a decree as they do not determine the rights of the party conclusively all of speed hoise niki speedot likhok moi bostutu ekebare slowly nai kwa অলপমান স্পিডত এটো কাৰণে গৈছো বিকজ আপোনালোকে 100 মাৰ্কছৰ যে এক্সামিনেশন লিখিব এতিয়াৰ পৰা অভ্যাস হ'ব মুখ খুনি লিখোতে it will be easy on the other hand comma out of several properties in issue in a suit comma
The court may make a conclusive determination. The court may make a conclusive determination about the ownership of a particular property. Full stop. Such a conclusive determination would be a decree even though it does not dispose of the suit completely. Even though it does not dispose of the suit completely. Okay, so অলপমান মই স্পিডত কৈ গৈছো আপোনালোকৰ অভ্যাসৰ কাৰণে, কাৰণ আপোনালোকে 100 মাৰ্কছৰ আনসাৰ লিখিব, কনজিকিউটিভলি 2 to 3 to 4 ডেজ লিখিব, সেয়েহে অকণমান স্পিডত কৈ গৈছো যাতে অভ্যাস হয়। যদি কাৰোবাৰ প্ৰব্লেম হৈছে অকণমান ৰখাই বা ভিডিঅ'টো স্লো কৰি হ'লেও চাব পাৰিব। এতিয়া কথাটো হ'ল যে আমি যে আপোনালোকক এনেকৈ নোটছ দিম এতিয়াৰ পৰা, মানে যিখিনি আমি ক্লাছ এনেকৈ ল'ম বা কিবা বুজি নাপালে কমেণ্টত জনাব, মই নেক্সট ডে লগালগ এইটো বস্তু ক্লিয়াৰ কৰি দিম যিটো আপোনালোকে বুজি নাপায়। এতিয়া সেই যে ক্লাছ দিম, অকল ক্লাছ ল'লে আপোনালোকৰ হ'ব জানো? নহ'বতো, আপোনালোকে আমাক এক্সামো দিব পাৰিব, আৰু সেই এক্সামৰ বিষয়ে মই নেক্সট কোনোবা এটা ভিডিঅ'ত বাৰু মই সবিশেষ জনাম। দুটামান ক্লাছ গৈ লওক, তেতিয়া মই জনাম যে আপোনালোকে কেনেকৈ এক্সাম দিব পাৰিব। এতিয়া আহক নেক্সট পইণ্টটো আমি লিখোঁ। 5টা পইণ্ট লিখাৰ কথা আছিলে, চ' 5 নম্বৰ পইণ্টটো লিখক, ফৰ্মেল এক্সপ্ৰেছন, হুইচ ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট পইণ্ট। ফৰ্মেল এক্সপ্ৰেছন, এই হেডিংটো আণ্ডাৰত লিখক, টু বি আ ডিগ্ৰী, কমা, the court must formally express its decision in the manner provided by law. Full stop. A mere comment of the judge cannot be a decree. Okay? Cannot be a decree. এতিয়া ইয়াত আমি চাব, আমি কিছুমান এক্সাম্পল ইয়াত বহাম। এই হেডিংটো আণ্ডাৰত আমি আৰু অলপ ষ্টেণ্ডাৰ্ড কৰিবৰ কাৰণে দুটা ঠাইত এক্সাম্পল বহাম। এটা হৈছে ডিচিশ্যন যিবিলাক ডিগ্ৰী হয়, আৰু এটা হৈছে ডিচিশ্যন যিখিনি ডিগ্ৰী নহয়। চ' লিখক এক্সাম্পলছ অফ ডিচিশ্যন হুইচ আৰ ডিগ্ৰী। এক চাইডে লিখক এক্সাম্পলছ অফ ডিচিশ্যন হুইচ আৰ ডিগ্ৰী, এক চাইডে লিখক এক্সাম্পলছ অফ ডিচিশ্যন হুইচ আৰ নট ডিগ্ৰী। এতিয়া হুইচ আৰ ডিগ্ৰীত তাত আণ্ডাৰত লিখক dismissal of appeal as time barred, dismissal or a suit or appeal for want of evidence or proof, order holding appeal not to be not maintainable. Egita hoise example of decision which are decree. Next likhok efale example of decision which are not decree. Tat likhok order of remand poribo yat. So number 1, dismissal of appeal for default. Number 2, order of remand. Number 3, order granting interim relief. Hagol ekinta ami complete decree khatam korisu. Decree upor ji ahibo pare muthote yate palu. Next dia ami sam order. So order heading diok dangor ke order. Tat likhok as per section 2 clause 14, the formal expression of any decision of a civil court which is not a decree is order. Eto directly moi section apai director pai disu baru. Full stop. In a suit, comma, a court may take certain decisions on objective considerations, and those decisions must contain a discussion of the matters at issue in the suit and the reasons which led the court to pass the order. Full stop. However, comma, if those decisions fall short of a decree, they are orders. Clear? So ami yapa ki kilo that there are several common elements between order and decree, right? Both related to the matter in controversy, and both are decisions given by the court. Both are adjudication, both are formal expression. However, there are some differences in between
those two parts. ঠিক আছে, যদিও আমি এতিয়া সিমিলাৰিটি বহুতখিনি পাই গ'লো, বাট আমি ডিক্ৰী আৰু অৰ্ডাৰৰ মাজত এতিয়া ডিফাৰেঞ্চ আমি পাই যাম। ডিক্ৰী আৰু অৰ্ডাৰৰ মাজত ডিফাৰেঞ্চখিনি আপোনালোকে এখন চাৰ্ট হিচাপে লিখিব পাৰে বা নৰ্মেলি লিখিব পাৰে। চ' যেনেকৈ সুবিধা হয় তেনেকৈয়ে লিখক, মই জাষ্ট কৈহে যাম। ঠিক আছে, প্ৰথমতে আমি কি কৰিম, ডিক্ৰী আৰু অৰ্ডাৰৰ ডিফাৰেঞ্চ আমি পঢ়ি লওঁ। তাৰপিছত যেতিয়া আমি জাজমেণ্ট পঢ়িম, তাৰ কাইণ্ড চাইন্সবিলাক চব পঢ়ি শেষ কৰিম। তাৰপিছতহে আমি নেক্সট ডিফাৰেঞ্চবিলাক, যদি মই আপোনালোকক অলৰেডি কুৱেশ্যন দিছোঁ, নেক্সট ডিফাৰেঞ্চখিনি পঢ়িম। ঠিক আছে, নাও এই টপিকটো বহুত দীঘল এটা টপিক হয়। অ'কে, ডিক্ৰী আৰু অৰ্ডাৰ ডিফাৰেঞ্চ চাওক। কেতিয়াও ডিফাৰেঞ্চ এটা লিখোঁতে ছেকশ্যনকেইটা ডিফাৰেঞ্চিয়েশ্যন কৰি পেলাই এটা এনচাৰ নিলিখিব। সেইটো LLBত কৰে, জুডিচিয়েল ছাৰ্ভিচত নকৰে, সেইটো ৰং পদ্ধতি। চ' number 1 difference, decree can only be passed in a suit originated by the presentation of a plaint, but order can be passed in a suit originated by the presentation of a plaint, application or petition. First difference. Okay, next difference to karne likhok, decree contains conclusive determination of a right, but order may or may not finally determine a right. Number 3 likhok, decree may be final, preliminary, partly final, but order cannot be preliminary order. Every decree is appealable unless an appeal is expressly barred, but only those orders which are specified as appealable in the code, I mean in the CPC, is appealable or are appealable. ঠিক আছে, next last differentiation to likhok, in case of decree, a second appeal may lie against a decree to a high court on certain ground, but there is no second appeal for orders. It is ekdam practice point or prahi gol. Next topic ami pam judgment. So judgment section kiman 2 clause 9. Judgment likhute eta case law mention koriboi lagibo no matter what. যেতিয়াই CPC জাজমেন্টৰ নাম ল'ব, সেকশন 2 লগতে এটা কেছ আপোনালোকে মেনশন কৰিবই লাগিব। সো ইয়াত আমি সুনীল মদনৰ কেছটো আমি ইয়াত দিম, লাহে লাহে দি আছো, মই জাজমেন্টটো আগত দেখাই লওঁ। As per section 2 clause 9, judgment means the statement given by the judge of the grounds of a decree or order, full stop. Every judgment should contain a concise statement of the case, comma, the points for determination, comma, the decision thereon, comma, and the reasons for the decision. Judgment likhar loge loge section to mention kori judgment to bujai dia loge loge apnaloke judgment at ki thake hekida loga log likhibo. So answer to enuka hobo lage je apuni ejon aspirant hisabe jitu likhise hetu ulai jabo lage je ho tekhere ejon aspirant. In case of Balraj Taneja versus Sunil Madan, AIR 1999, comma, the Supreme Court held that a judge cannot merely say suit decreed or suit dismissed. Suit decreed, suit dismissed. Duita bostu inverted comma hor bhitorot likhok. Ejon judge etu kesor mote je ejon judge ketiao suit decreed, suit dismissed shobdo likhibo nuare ba kobo nuare. The whole process of, after full stop, the whole process of reasoning has to be set out for
deciding the case one way or the other. Full stop. এতিয়া এইটো লিখোতে আমি আকৌ যেহেতু চাওক যেতিয়া আপুনি এজন এসপাইৰেন্ট হিচাপে লিখিছে that means you have studied the whole CPC then আপুনি answer লিখিছে right so ইয়াত অকল জাজমেন্ট বুলি ক'লে আমি অকল যে সেকশন 2 ক্লজ 9 দিম হেতু নহয় আমি ইয়াত রুল 6A ও আমি আনিম ঠিক আছে অর্ডার 20 রুল 6A টো আমি ইয়াত লৈ আহিম হে কাৰণে লিখক প্যাৰাগ্ৰাফটো চেঞ্জ কৰি as per rule 6A of order 20 the last part of the judgment should precisely state the relief granted. আপোনালোকে সাগে ব্যাকগ্রাউন্ড ভয়েসত বম ফুটা আওয়াজ শুনি আছে বেংগলোৰত বহুত কমন হয় সদায় বম ফুটিব আৰু ইয়াত ফ্যাক্টৰীটো আছে দেই বেংগলোৰত হাইয়েস্ট ইণ্ডিয়াৰ ভিতৰত সবতকে বেছি বম বনাই ইয়াত যিটো দিৱালীত ফুটাই হেবিলা মানে ক্ৰেকাৰ্স granted full stop. Thus, a judgment is a state prior to the passing of a decree or an order. Full stop. After pronouncement of a judgment, comma, a decree shall follow. Full stop. ঠিক আছে এটা আমি লিখিলো এতিয়া আমি জানিম কি কি কাইন্ডস আছে ডিক্রিৰ সো ডিক্রি আমি জানো যে প্রিলিমিনারি আছে ফাইনাল আছে পার্টলি প্রিলিমিনারি পার্টলি ফাইনাল আৰু ডিম ডিক্রি এগিটা হৈছে পার্ট মই ইন শর্টত কৈ যাও যে প্রিলিমিনারি যেতিয়া লিখিব ডিক্রি কিতাবত খুব ভালকে আছে গতিকে প্রিলিমিনারি ডিক্রি লিখোতে এটা বস্তু ধ্যান দিব যে তাত আপোনালোকে এটা কেস ল মেনশন কৰিবই লাগিব আৰু হেতু হৈছে শংকৰ ভাৰ্সেস চন্দ্ৰকান্ত SCC 1995 কেস ল কোড দি যাব লাগে মই কৈ আছো সো তাত এট লিস্ট এই কেস লটো আপোনালোকে মেনশন কৰক এন্ড দেন আপোনালোকে নেক্সট যেটো পাব হেতু হৈছে ফাইনাল ডিগ্ৰী সো ফাইনাল ডিগ্ৰীত কোনো কেস ল দৰকাৰ নাই ধুনিয়াকে আপোনালোকে বুজাই লিখি দিলে হল পার্টলি প্রিলিমিনারি পার্টলি ফাইনাল টু নরমাল লিখিব বাট তাত এক্সাম্পল দিব সো কোড এক্সাম্পল কোড কেস ল মই কৈ গৈ আছো ইয়াত আপোনালোকে জাস্ট মেনশন কৰি যাওক আৰু এই চাৰিটা পইণ্ট এই ডিগ্ৰী টাইপস কিটা যদি কেনেবাকে কোনোবাই নাজানে বা বুজি পোৱা নাই মোক তলত কমেন্ট সেকশনত জনাব মই বুজাই দিম আৰু যদি বুলে নোটস টু মেম একেবাৰে দি দিওক এটু কৈ দিওক তেতিয়া হেতু মই কৈ দিম বাট আই থিংক এখিনি বস্তু সাগে ক'ব নালাগিব দেন okay partly preliminary partly final eta example দিব লাগিব ঠিক আছে আৰু ডিম ডিক্ৰি জি হয় হেদত আপুনি সেকশন ইয়াত এটু মেনশন কৰিব যে সেকশন 2 ক্লজ 2 cannot be said to be a decree এই ডিম ডিক্ৰি ক্ষেত্ৰত দে কাৰণ ডিমড শব্দটো এটু ইউজুয়ালি কোড ইমপ্লাই হয় লিখিব লাগিব হেতু কাৰণে লিখিব লাগিব সো আমি যদি চাও যে ৰিজেকশন অফ এ প্লেন বা ডিটারমিনেশন অফ কোয়েশ্চন আন্ডার সেকশন 144 কি আছে ৰেস্টিটিউশন সো হেবিলা ডিম ডিক্ৰি হয় হেতু এক্সাম্পল দিব পাৰে ইয়াত ঠিক আছে এতিয়া এটা কোয়েশ্চন মই দিছিলো নহয় যে নন এপিয়াৰেন্স অফ পাৰ্টি হলে তাৰ কনসিকুৱেন্স কি হ'ব দিছিলো ন এটো কোড আছে বৰককচোন অৰ্ডাৰ 9 হেতু কোয়েশ্চন মই অলৰেডি দিছৱে সো যেতিয়া আমি এই টপিকটো আজি উঠাইছো অৰ্ডাৰ ডিক্ৰি জাজমেন্ট ইয়াত কোয়েশ্চনটো যে অকল সেকশন 2 পৰা আহিব হেতু নহয় মই গুটে মিক্স কৰিয়ে গুটে টপিকটো পট কোয়েশ্চন দিছো সো এতিয়া এটা নতুন টপিক আমি পাম হেতু হৈছে কনসিকুৱেন্স অফ নন এপিয়াৰেন্স অফ পাৰ্টি আন্ডাৰলাইন কৰক ডাঙৰকে হেডিং দি আন্ডাৰলাইন কৰক ইয়াৰ ওপৰতে নোট আমি লিখিম লিখাৰ আগত কৈ দিও এটো অৰ্ডাৰ 9 ৰ পৰা আহিছে ঠিক আছে the general provision of CPC heading to আকৌ দিছেনে ভালকে consequence of non appearance of parties okay the general provisions of CPC are based on the principle that both the parties must be given an opportunity to be heard it is our general provision the proceedings must not be held to the disadvantage of one party full stop order 9 lays down rules regarding the appearance and the consequence of non-appearance of the party in the hearing ঠিক আছে ইয়াত আপোনালোকে রুল কিটা লিখিব লাগিব রুল 1 2 3 4 5 at least মানে গুটে গিটা এক্স পার্টি প্রসিডিং হলে কি হবো 7 নম্বৰ রুল অ্যাবসেন্স অফ প্লেন্টিভ হলে কি হবো রুল 9 লেকে হা তাছতে আকো মাল্টিপল প্লেন্টিভ বা ডিফেন্ডেন্ট থাকিলে কি হবো রুল 10 11 জেনারেল কনসিকুৱেন্স কি হবো হেতু রুল নম্বৰ 12 ত আছে সো এইখিনি বস্তু আপোনালোকে ভালকে লিখিব লাগিব এতিয়া
এক্সপাৰ্টি ডিগ্ৰী যেটো আমাৰ অৰ্ডাৰ 9ত আমাৰ থাকে ৰুল 6ৰ মতে আমাৰ কি হয় আৰু তাত এক্সপাৰ্টি ডিগ্ৰী তেতিয়া যত মানে আপোনাক এক্সপ্লেইন কৰি দিছে যে অমুকটোৱে হৈছে এক্সপাৰ্টি ডিগ্ৰী তেতিয়া কোনটো কেছ আপুনি দিব লাগিব সো হচেষ্ট কোম্পানী যেটো কেছ আছিল হেতু কেছ ইয়াত দিব লাগিব এইখিনি বস্তু মই আপোনালোকক নেক্সট ক্লাছত দিম আৰু এটো যেতিয়া মই টপিকটো আজি ষ্টাৰ্ট কৰিছো 2 মিনিট দিয়ক মোক এটো কি কলো এতিয়া মই নন এপিয়াৰেন্স ন ইয়েস নন এপিয়াৰেন্স অফ দ্য পাৰ্টি যেটো মই ষ্টাৰ্ট কৰিছো এইটো আপোনালোকে ইমানতে এৰি দিয়ক এই ৰুলছ খিনি মই চমুকৈ লিখাই দিম আৰু এটো কোৱেশ্চন বহুত ইম্পৰ্টেন্ট হয় গতিকে 5 মাৰ্কছৰ কাৰণে মই ধুনিয়াকৈ লিখাই দিম লগতে মই কেছ লগিটাও মেনশন কৰি আপোনালোকক নোটছটো ভালকে বনাই দিম এটো কাৰণে মই এতিয়া আপোনালোকক নাই দিয়া কাৰণ ভিডিওটো বহুত দেৰি হৈ মানে বহুত দীঘল হৈ যাব আপোনালোকে বৰ পাব সো আপোনালোকে সদায় গধূলি 6টা বজাত এনেকুৱা ধৰণৰ ভিডিওস পাব যত ৰামধেনু বাই লিগেল ক্লাছ থাকিব আৰু হেখিনিও হৈছে আমাৰ ফ্ৰী অফ কষ্ট ক্লাसेस ক্লাস মিস নকৰিব সদায় চাব তেতিয়াহে সদায় নোটছখিনি বনাই যাব আৰু যদি আপোনালোকে গুটাইট হয় যে একেবাৰে দেওবাৰে লিখিম আৰু গুটেকিটা এটো কিন্তু ভুল তেতিয়া চাব নোটছই নপনেকে গতিকে ক্লাসখিনি সদায় চাব থ্যাংক ইউ ফৰ ওয়াচিং লিগেল ক্লাষ্টাৰ